মানুহৰ আমাৰ খবৰ হাতত আছে, যোৱা কালিৰ দুৰ্ঘটনাটোত তেওঁলোকক আমি ৰেস্কিউ কৰা হৈছিলে। এখন মাৰবোট আহি আছিলে মাজুলীৰ পৰা, তাতে আছিলে 28 জন আৰু এফালেদি যিখন গৈছিলে মা কমলা হৈছে তাতে আছিলে আপোনাৰ 48 জন, সেই হিচাপে আমাৰ 76 জন। 76 জন আপোনাৰ যোৱা কালি দুৰ্ঘটনাটোত তেখেতসকল অন্য ধৰণে আঘাতপ্ৰাপ্ত হওক বা বিভিন্ন ধৰণে তেওঁলোকে আমি ৰেস্কিউ কৰিব পাৰিলোঁ। আৰু যোৱা কালিলৈকে বিভিন্ন ধৰণেৰে আমাৰ জিলাৰ দুইখন জিলা আৰু অন্যান্য আমাৰ যি হেল্পলাইন মুকলি কৰা হৈছিলে, তাত অহা খবৰৰ ভিত্তিত 7জন লোক আপোনাৰ মিচিং হৈ থকাৰ খবৰ আছিল। 7জন লোক মিচিং হৈ থকাৰ খবৰ আছিল, 4জন আমি স্থানীয়ভাৱে গম পাইছিলোঁ আৰু 3জন দিল্লীৰ পৰা খবৰ দিছিলে তেওঁলোকো মাজুলীলৈ গৈ থকা অৱস্থাত যোগাযোগ পোৱা নাই। তেনেধৰণে 7জন হয় গোৱা ৰাতিলৈকে। আজি ৰাতিপুৱা দুজন মানুহৰ সন্ধান পোৱা গৈছে। তেওঁলোকে যেতিয়া দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত তেওঁলোকৰ আত্মীয় ঘৰত তেওঁলোকে ৰাতিটো থাকিলে আৰু ফোনবিলাক অফ কৰি দিলে, আৰু সেইকাৰণে তেওঁলোকৰ কোনো যোগাযোগ পোৱা নাছিলোঁ। গতিকে এতিয়া 5জন 2জন আমি পালোঁ। এতিয়ালৈকে অন্যহাতে যি দিল্লীৰ পৰা যিখিনি খবৰ দি আছিলে, শইকীয়া নামৰ এটা পৰিয়াল আহি আছিলে, মহিলা ৰাণী শইকীয়া এনেকুৱা ধৰণৰ, তেওঁলোকৰ এতিয়া সম্ভেদ ওলালে। গতিকে 5জনৰ সম্ভেদ আমি পালোঁ। এতিয়া বাকী থাকি গ'ল মাত্ৰ 2জন। দুজনৰ এতিয়ালৈকে আমি মৃত্যু অকল এগৰাকী গম পাইছে, পৰিমিতা তেখেতৰ মৃত্যু ঘটিছে আৰু 2জন এতিয়ালৈকে আমি তেওঁলোকৰ কোনো খবৰ বাতৰি পোৱা নাই আৰু নতুন কোনো মিচিঙৰ সন্ধানহীন হোৱাৰ তেনেকুৱা ধৰণৰ কোনো আমাৰ হেল্পলাইনে হওক বা জিলা প্ৰশাসনৰ লগতে কোনো যোগাযোগ কৰা নাই। গতিকে মই ভাবোঁ যে আমি সেই সকলোবিলাক মিলিজুলি আমি এতিয়া মাত্ৰ 2জন লোকৰহে আমি মুখ্যমন্ত্রী ডাঙরি আছে স্যার, কিন্তু সর্বানন্দ সোনোয়াল ডাঙরি কিবা অহার কথা কিবা আছে যোগাযোগ করেছে? প্রতি মুহূর্তে মুখ্যমন্ত্রী মহোদয় গোটে রাতি কালি নিজেই তদারক করে আছে।